Samar was still fishing. And you must have another evening. Fulgobi aru aji mas banaiso aru eta fulgobi tu aru alu bol bol kori parilo bol hoise eta ami ekhon dusai komon rakhilu rakhi eta fulgobi tu komon eta uthai debo lagibo sina fulgobi tu hoise komon bol koi diso mane aji kali tu jane apnar loge bole khar dia bosto mane jao kiman khati kore ফুলকবি আর আলু বইল করল আর আমি এখানে অকান ফ্রাই করে সবজিটা বনাব লাগবে এটা আমি সবজি বনাব লাগে সবজি বনাব তেল অকান আছে মাছ ফ্রাই করেছিল এটা মাছর তেলেদি মাছ ভাজিম মানে মাছর তেলেদি সবজি বনাম মানুষ যে কয় মাছর তেলেদি মাছ ভাজে বলে আমি এটা মাছর তেলেদি সবজি বনাম মাছর সবজি বনাম আমি পেঁয়াজটো কাটিম আমি এই পেঁয়াজ পেঁয়াজ জলকীয়া পেঁয়াজটো কাটিলোঁ ইয়াৰ লগতে গাজৰটো অকণমান কাটি ল'লোঁ টেষ্টি লাগিব আপোনাৰ খাই মানে পিঁয়াজটো মানে গাজৰটো এক্সট্ৰাকৈ দিম বাকী পিঁয়াজটো ফ্ৰাই কৰি দিম জলকীয়া
ভাজি আঞ্জাখন অকণমান জ্বলা কৰিব লাগিব মানে অকণমান চৰ্টি লাগি আছে ঠাণ্ডাৰ কাৰণে চৰ্ট লাগি আছে মানে জ্বলাটো খালে মানে চৰ্টিটো অকণ নাইকিয়াব সেইটো কাৰণে জ্বলাটো অকণ বেছি কৰি দিলোঁ আৰু ইয়াতে দেখিছেনে এইটো এইটো নহৰু আদা আৰু জলকীয়া ইয়াতে মানে প্ৰেছাৰ হৈছে খুন্দনি এই খুন্দনিটো মাৰি কিনে পিচিলোঁ এতিয়া এইটো হৈ গ'ল আৰু এতিয়া আমাক লাগে ষ্টাৰ্টিং এতিয়া তেলটো মানে মাছৰ তেলটো মানে এতিয়া অকণমান গৰম হৈ আছে গেছটো বঢ়াই দিলোঁ গেছটো বঢ়াই দিলোঁ গেছটো জ্বলি আছে আৰু এতিয়া অকণমান তেল দি দিওঁ মেচিনটো তেল দিলে মানে গেছটি হয় তেলটো অলপ কমকৈ দিলোঁ ইয়াৰ পেষ্টটো পিঁয়াজটো দি দিলোঁ ইয়াতে পিঁয়াজটো দিলে আৰু জলকীয়া দি দিলে পিঁয়াজ জলকীয়া তাৰপিছত অকণমান লৰাব লাগিব অকণমান লৰাই দিলোঁ হ'ব আৰু অকণমান লৰাই দিলোঁ এতিয়া এইটো অকণমান ফ্ৰাই কৰা হৈছে পিঁয়াজ আৰু জলকীয়াটো অকণমান ফ্ৰাই কৰি দিলোঁ লগতে অকণমান ৰং গুড়া দি দিলোঁ মানে হালধি হালধি অকণমান দি দিলোঁ ইয়াতে আমি চব্জিখিনি বহাই দিলোঁ মানে যিখিনি চব্জি মানে বইল কৰিছিলোঁ সেইখিনি অলপ বইল কৰিছিলোঁ আলু আৰু ফুলকবি যেতিয়া বইল কৰিলোঁ বইল কৰি আপোনাৰ সেইটো অকণমান অলপ ফ্ৰাই কৰিব লাগিব ফ্ৰাই কৰি সেইটো ফ্ৰাই কৰি দিছোঁ অকণমান ফ্ৰাই কৰিলোঁ ফ্ৰাই কৰি আপোনাৰ অকণমান নিমখ দিব লাগিব নিমখ মানে নিমখ অকণমান দি দিলোঁ বেছি নহয় অকণমান দি দিওঁ বেছি দি দিলে খাব নোৱাৰি এই নিমখটো দি দিলে কি অকণমান লৰাই দিলোঁ অকণমান লৰাই দিলোঁ এতিয়া লৰাই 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 কি কৰিলোঁ সেইটো এই যে পিচিকে থৈছিলোঁ আদা নহৰু এইখিনি ইয়াতে দি দিছোঁ আৰু কি দি আছে গাজৰ গাজৰখিনি দি দিলোঁ সেই গাজৰখিনি গাজৰখিনি মই ইউজ কৰি দিলোঁ গাজৰখিনি মিক্স কৰি গতিকে দি আপোনাৰ অকণ ভৰাই দিলে মানে আমি খানা গৰম কৰিম আজি খানা মানে এনেকুৱা গৰম কৰি আপোনালোকে খাওক আৰু আমি খাওক মানে আপোনালোকে খাই থাকক আমি খাই থাকক এইটো দেখিছানে এইটো এইটো কি দেখিছানে এইটো এইটো হৈছে ফাগুন মাছ এইটো হৈছে ফাগুন মাছ আপোনালোকে চাই লাভ নাই যদি খাবলৈ মন আছে তেতিয়া আহি যাব পাৰে মানে এইটো হৈছে ফাগুন মাছ আজি ইয়াকে আজি ডগৰি খাম বাকীকে অকণমান লৰাই দিলোঁ নহ'লে লাগিলেও নহ'ল কেৰাহীখনত অকণমান লাগি লাগি লৰাই লৰাই এই যে দেখিছানে এইখন এইখন দেখিছানে এইখন বিৰা ডাঙৰ এইখন কিবা এইখন ইয়াতে মাৰি দিলোঁ চাকৰিখন মাৰি দিলোঁ ইয়াত দেখিছানে ইয়াত এয়া আছে জল আমাৰ ভাষা এতিয়া জল বুলি কৈবে না এতিয়া হৈছে পানী আমি এতিয়া পানী বুলি কৈ এতিয়া পানী আছে থাকে দিলোঁ পানী দিলোঁ এই জলটা ঠাই দি দিলোঁ আমি লৰাই দিলোঁ
¿Qué es lo que se llama? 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 ¿Qué বিলাহি তো রে দেখিছে এই যে গুটিবৰ আছে গুটিবৰ মানে খালে তা মানে কি হয় জানেনে গ্যাস্ট্রিক এই গুটিবৰ মানে খাব নালাগে গুটিটো খালে তা মানে কি হয় মানুহ ক্ষতি কৰে এটো মানে গুটিটো মানে পেলাই দিব লাগে যেটো মানে এই সৰু সৰু গুটিবিলাক আছে এইবিলাক মানে পেলাই দিব লাগে Hello.